যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। ছাত্র ছাত্রীসকল, আজিৰ এই ভিডিঅ'টিত ক্লাছ এইটৰ গণিত অনুশীলন পুথিৰ অধ্যায় নম্বৰ 7 ঘন আৰু ঘনমূলৰ পেজ নম্বৰ 25ৰ পৰা মই তোমালোকক এই কাৰ্য নং চাৰিৰ এইখিনিৰ পৰা অলপমান বুজাই দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টি শেষলৈকে চাই থাকিবা। কাৰ্য নং চাৰিত দিছে যে কেতিয়াবা কোনো এটা সংখ্যাক কোনো এটা লঘিষ্ঠ সংখ্যাৰে পূৰণ কৰি এইটো পূৰ্ণ ঘন সংখ্যাত প্ৰকাশ কৰিব পাৰোঁ। ইয়াত চোৱা এটা উদাহৰণ দিছে। প্ৰথমটো দিছিলে 2048। এই উদাহৰণটো প্ৰথমতে আমি চাই লওঁ। এইটো আমাক কৈ দিছে ইয়াত কিমান দিছে, 2048। ইয়াৰ মৌলিক উৎপাদন বিশ্লেষণ কৰোঁতে চোৱা, যিহেতু 2048 দুয়েৰে বিভাজ্য হয়, দুয়েৰে সম্পূৰ্ণৰূপে বিভাজ্য হয়, গতিকে ইয়াক দুয়েৰে হৰণ কৰিছে। গতিকে চোৱা, দুই এক গুণ দুই বা 20 আছে, 2 10 গুণ 20, 2 2 গুণ 4, 2 4 গুণ 8। আকৌ চোৱা, দুয়েৰে যাব 1024, 2 5 গুণ 10, 2 1 গুণ 2, 2 2 গুণ 4, আকৌ দুয়েৰে যাব 2 2 গুণ 4। এতিয়া পাঁচৰ পৰা চাই গ'লে সিমান ৰৈ গ'ল 1, এই 1টো এই এইটো 1ৰ লগত লগ লাগি হৈ গ'ল 11। গতিকে 2ক 5 বাৰ দিব পাৰোঁ, 2 5 গুণ 10, 11ৰ পৰা 10 গ'লে সিমান ৰৈ গ'ল 1, এই 1টো 2ৰ লগ লাগি হৈ গ'ল 12, গতিকে 2 6 গুণ 12। আকৌ চোৱা, 256ক দুয়েৰে যাব 2 1 গুণ 2, 2 2 গুণ 4, 5ৰ পৰা 4 গ'লে 1 ৰ'ল, 1টো 6ৰ লগ লাগি হৈ গ'ল 16, 2 8 গুণ কিমান হ'ল 16। এতিয়া নেক্সট চোৱা, আকৌ 128ক 2 2ৰে যাব, 2 6 গুণ কিমান হ'ব 12, 2 4 গুণ 8 কিমান বাৰ গ'ল 64। আকৌ 2ৰে চোৱা, 2 3 গুণ 6, 2 2 গুণ 4, আকৌ 2ৰে 16, 16 বাৰ যাব, 16 2 গুণ 32, আকৌ 8 2 গুণ 16, 4 2 গুণ 8, 2 2 গুণ 4। গতিকে এইবাৰ কি কৰিছে, এইকেইটা এই দুইকেইটা যিমান মৌলিক উৎপাদককেইটা ইয়াতে লিখিছে, 2048 সমান দুই কিমানটা পাইছে, 1টা 2টা 3টা 4টা 5টা 6টা 7টা 8টা 9টা 10টা 11টা। ইয়াত লিখিছে চোৱা, 2 ইনটু 2 ইনটু 2, 2 ইনটু 2 ইনটু 2, এনেকৈ 11টা লিখিছে। এতিয়া এই মৌলিক উৎপাদককেইটা যদি আমি 3ৰ গোটত, মানে এই 3টাৰ 1টা গোট কৰি ল'লোঁ, 2 এই 3টাৰ 1টা গোট, 3টাৰ 1টা গোট, 3টাৰ 1টা গোট, যদি আমি 3টাৰকৈ এনেকুৱা ধৰণে গোট কৰি লওঁ, এই 2টা 3ৰ গোটত নাথাকে, দেখিছেনে? বাকীকেইটা 3ৰ গোটত আছে, এই 2টা 3ৰ গোটত নাই। গতিকে ইয়াত যদি আমি আৰু এটা 2 পালোঁ হয়, তেতিয়াহ'লে 2048টো কি হ'লহেঁতেন, পূৰ্ণঘন সংখ্যা হ'লহেঁতেন। গতিকে চোৱা, সেইকাৰণে ইয়াত লিখিছে 2048 মানে 2³, 2 3টা এইটো এটা গোট কৰিছে, গতিকে 2³, কিউব মানে কি, 2 3টা 2 ইনটু 2 ইনটু 2, আকৌ এই এই 3টাৰ পৰা 2³ লিখিছে, আকৌ এই 3টাৰ পৰা 2³, ইয়াৰ যদি 2টা 2 আছে, গতিকে 2 ইনটু 2, গতিকে লিখিছে এনেদৰে লিখিছে। তাৰপিছত লিখিছে যে আৰু এটা উৎপাদক, মানে ইয়াত যদি আৰু এটা উৎপাদক 2 পালোঁহেঁতেন, তেতিয়াহ'লে আৰু এটা আমি 2³ পাব পাৰোঁ। গতিকে 2048ক 2ৰে পূৰণ কৰিলে ই এটা পূৰ্ণ ঘন সংখ্যা হ'ব। নিশ্চয় তোমালোকে বুজি পালা। এতিয়া আমাক কি কৰিবলৈ দিছে, 2 নম্বৰটো কৰিবলৈ দিছে। 2 নম্বৰটো কি দিছে চোৱাচোন, 2 নম্বৰটো আমাক দিছিলে 1125ক কিহেৰে পূৰণ কৰিলে ই এটা ঘন সংখ্যা হ'ব। ঠিক আছে, এইটো আমি কৰি চাওঁ। প্ৰথমতে আমি কি কৰিব লাগিব, 1125ক আমি হৰণ কৰিব লাগিব। ওপৰতটো যেনেকুৱা ধৰণে কৰিলে তেনেকুৱা ধৰণে আমি এইটো কৰিব লাগিব, ঠিক আছে, 1125। এতিয়া চোৱা, 1125ৰ এককৰ স্থানত কি আছে, 5 আছে, গতিকে ই 2ৰে বিভাজ্য নহ'ব। কিন্তু আমি যদি চাওঁ, 3ৰে বিভাজ্য হ'ব। চাওঁ আহাচোন, 3ৰে আমি কিমান বাৰ দিব পাৰিম, 3 3 গুণ 9, 3 4 গুণ 12, 12টো নাই, 11হে আছে, গতিকে 3 বাৰ দিম, 3 3 গুণ কিমান হৈ গ'ল 9, 11ৰ পৰা 9 গ'লে কিমান থাকিব, 2 থাকিব, এই 2টো এই 2ৰ লগ লাগি কিমান হ'ল 22, 3 7 গুণ আমি জানো 21, 7 বাৰ দিলোঁ, 3 7 গুণ 21, 22ৰ পৰা 21 গ'লে ৰৈ গ'ল 1, এই 1টো 5ৰ লগ লাগি হৈ গ'ল 15, গতিকে 3 5 গুণ কিমান হ'ব 15 হৈ যাব। আকৌ চোৱা, আকৌ 3ৰে যাব, তোমালোকে ভালদৰে মনোযোগ দি চোৱা, আকৌ 3ৰে যাব, 3ৰে এবাৰ গ'ল, 3 1 গুণ 3, 3 2 গুণ 6, 7ৰ পৰা 6 গ'লে 1 ৰৈ গ'ল, এই 1টো 5ৰ লগ লাগি হৈ গ'ল 15, 3 5 গুণ 15 হৈ গ'ল। এতিয়া আমি যদি চাওঁ, আকৌ 125টোক 3ৰে বিভাজ্য নহয়,
কিহৰ কাৰণে চোৱা, এইটো যোগ কৰি চালে গম পায় দুই একে কিমান, তিনি, তিনিয়ে পাছে আঠ, আঠটো তিনিৰটো বিভাজ্য নহয়, গতিকে আমি পাঁচেৰে কৰিব লাগিব। পাঁচেৰে কৰিলে চোৱা, পাঁচ দুগুণ দহ, দুইবাৰ দিলোঁ, পাঁচ দুগুণ দহ, বাৰৰ পৰা দহ হ'লে কিমান ৰৈ গ'ল, দুই, এই দুইটো পাঁচৰ লগে লাগি হৈ গ'ল পঁচিছ, তোমালোকে জানা পাঁচ পাঁচ গুণ পঁচিছ, গতিকে এনেদৰে লিখিলোঁ। এতিয়া আকৌ পাঁচেৰে কিমানবাৰ দিব পাৰোঁ, পাঁচবাৰ, পাঁচ পাঁচ গুণ পঁচিছ, ঠিক আছে। এতিয়া আমি কি কৰিম, আগৰটোৰ নিচিনাকৈ আমি এনেদৰে লিখিম, ঠিক আছে। এতেকে এক হাজাৰ এশ পঁচিছ সমান তিনিকেইটা পালোঁ, মানে কি এটা লাইন লিখি দিব পাৰা, থ্ৰী ইনটু ফাইভ ইনটু ফাইভ ইনটু ফাইভ, গতিকে এক হাজাৰ পঁচিছ সমান থ্ৰী কেইটা পালোঁ, আমি দুটা পালোঁ, গতিকে কি লিখিব পাৰোঁ, থ্ৰী স্কুৱেৰ ইনটু ফাইভ কিমানটা পালোঁ, এটা দুটা তিনিটা, ফাইভ কিউব, ঠিক আছে, এনেদৰে লিখিবা। অৰ্থাৎ আমি কি গম পালোঁ, যে তিনি যদি আৰু এটা হয় তেতিয়া এই সংখ্যাটো পূৰ্ণগণ হৈ যাব, ঠিক আছে। ইয়াত তিনি দুটাহে আছে, পাঁচ তিনিটা আছে, তিনি যদি আৰু এটা হয় তেতিয়া পূৰ্ণগণ হ'ব। গতিকে লিখি দিছোঁ চোৱা, এক হাজাৰ এশ পঁচিছক তিনিৰে পূৰণ কৰিলে ই এটা পূৰ্ণগণ সংখ্যা হ'ব, যদিহে বিচৰা এনেদৰে তোমালোকে লিখি ল'ব পাৰিবা। এতিয়া চোৱা কাৰ্যনং পাঁচ, তলৰ সংখ্যাকেইটা কি কি লঘিষ্ঠ সংখ্যাৰে পূৰণ কৰিলে প্ৰত্যেকটো একোটা পূৰ্ণঘন সংখ্যা হ'ব। ইয়াত দিছিলে ছয় হাজাৰ পঁয়সত্তৰ, এইটো আমাক কৰি দিছে, এইটো কৰি দিছিল, এইটো মৌলিক উৎপাদন বিশ্লেষণ কৰিছে, দুইৰে যিহেতু নাযায় তিনিৰে কৰিছে, তিনি বিছ ষাঠি, দুই তিনি দুগুণ ছয়, সাতৰ ছয় গ'লে এক ৰৈ গ'ল, এই একটো পাঁচৰ লগে লাগি হ'ল পোন্ধৰ, তিনি পাঁচ গুণ পোন্ধৰ, আকৌ তিনিৰে চোৱা, তিনি ছয় গুণ কিমান, ওঠৰ, বিছৰ পৰা ওঠৰ গ'লে ৰৈ গ'ল দুই, এই দুইটো এই দুইৰ লগে লাগি হ'ল বাইছ, তিনি সাত গুণ একৈছ, বাইছৰ পৰা একৈছ গ'লে এক ৰ'ল, একটো পাঁচৰ লগে লগে হ'ল পোন্ধৰ, তিনি পাঁচ গুণ পোন্ধৰ, আকৌ তিনিৰে চোৱা, তিনি দুগুণ ছয়, তিনি দুগুণ ছয়, সাতৰ ছয় গ'লে এক ৰ'ল, একটো পাঁচৰ লগে লগে হ'ল পোন্ধৰ, তিনি পাঁচ গুণ হ'ল পোন্ধৰ, আকৌ তিনিৰে, তিনি সাত গুণ একৈছ, বাইছৰ পৰা একৈছ গ'লে ৰৈ গ'ল এক, একটো পাঁচৰ লগে লগে হ'ল পোন্ধৰ, তিনি পাঁচ গুণ পোন্ধৰ, আকৌ তিনিৰে চোৱা, তিনি দুগুণ ছয়, সাতৰ ছয় গ'লে ৰৈ গ'ল এক, একটো পাঁচৰ লগে লগে হ'ল পোন্ধৰ, তিনি পাঁচ গুণ পোন্ধৰ, আকৌ পাঁচ পঁচিছ কিমানবাৰ যাব, পাঁচ পাঁচ গুণ পঁচিছ। এতিয়া উৎপাদককেইটা লিখিছে থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী, ইয়াতে চোৱা এনেকুৱা ধৰণে লিখিছে, গতিকে ইয়াত চোৱা এই তিনিটাৰ গোটত তিনি এই এটা আহিছে, আকৌ ইয়াত চোৱা দুটা তিনি আছে, ইয়াত দুটা পাঁচ আছে, গতিকে তিনিটাৰ গোটততো নাহে, ঠিক আছে, ভালদৰে তোমালোকে মন কৰি চোৱাচোন আগৰকেইটাৰ নিচিনাকৈ। গতিকে ইয়াত কি লাগিব, আৰু এটা তিনি লাগিব আৰু ইয়াত আৰু এটা পাঁচ লাগিব, সেইকাৰণে লিখিছে ইয়াতে তিনি আৰু পাঁচ দুটা উৎপাদক হ'ব লাগিব, গতিকে তিনি পূৰণ পাঁচ পোন্ধৰে পূৰণ কৰিলে সংখ্যাটো পূৰ্ণঘনক হ'ব, ঠিক আছে। ঠিক তেনেদৰে আমি দুই আৰু তিনি তিনিটো কৰিম, সেইকেইটা কৰিলে তোমালোকে বুজি পাবা, ইয়াত যদি বুজি পোৱা তোমালোকৰ অসুবিধা হৈছে। এতিয়া চোৱা দুই নম্বৰটো কিমান দিছিল, এঘাৰশ পঁচিছ দিছে, এইটো চোৱা আমি আগতে কৰি লৈছোঁ, এইটো ইয়াতে আমি কৰিলোঁ পেজ নম্বৰ টুৱেণ্টি ফাইভত, গতিকে এনেকুৱা ধৰণে তোমালোকে সেইটো কৰিব, নিজে চেষ্টা কৰিবা তোমালোকে কৰিব। মই তোমালোকক তিনি নম্বৰটো কৰি দিছোঁ, তিনি নম্বৰটোত কি দিছে চোৱা, সমাধান বুলি মই লিখি ল'লোঁ, সমাধান তিনি নম্বৰটো আমাক কিমান দিছিলে, দুই হাজাৰ সাতশ, ঠিক আছে, এনেদৰে লিখি ল'বা দুই হাজাৰ সাতশ। গতিকে ইয়াৰে আমি মৌলিক উৎপাদক বিশ্লেষণ কৰিম, আৰু এইটো হৈছে তিনি নম্বৰটো মই কৰি দিছোঁ তোমালোকক, দুয়েৰে যাব যিহেতু শেষত শূন্য আছে, গতিকে দুয়েৰে দুয়ক কেইবাৰ যাব, এবাৰ, দুয়েৰে সাতক কিমান যাব, তিনিবাৰ, দুই তিনি গুণ ছয়, সাতৰ পৰা ছয় গ'লে কিমান ৰৈ গ'ল, এক ৰৈ গ'ল, এই একটো শূন্যৰ লগ লাগি হৈ গ'ল দহ, দুই পাঁচ গুণ দহ, আৰু শেষত যিহেতু শূন্য কামি বাৰ দিব নোৱাৰোঁ, আৰু এটা শূন্য তোমালোকে ইয়াতে দি দিবা, ঠিক আছে। এতিয়া আকৌ তোমালোকে চোৱা, আকৌ দুয়েৰে যাব, ঠিক আছে, দুয়েৰে বাৰক কিমানবাৰ যাব, তেৰ তেৰ আছে, গতিকে দুয়েৰে ছয় গুণ কিমান হ'ব, বাৰ, তেৰৰ পৰা বাৰ গ'লে এক ৰ'ল, একটো পাঁচৰ লগে লগে হ'ল পোন্ধৰ, দুই সাত গুণ কিমান, চৈধ্য, পোন্ধৰৰ পৰা চৈধ্য গ'লে কিমান ৰৈ গ'ল, এক, একটো শূন্যৰ লগে লগে হৈ গ'ল দহ, দুই পাঁচ গুণ দহ। এতিয়া আমি যদি চাওঁ দুয়েৰে আমি হৰণ কৰিব নোৱাৰোঁ, আমি তিনিৰে হৰণ কৰিব লাগিব, ঠিক আছে, তিনি দুগুণ ছয়, আকৌ তিনি দুগুণ ছয়, সাতৰ পৰা ছয় গ'লে এক ৰৈ গ'ল, একটো পাঁচৰ লগে লাগি হ'ল পোন্ধৰ, তিনি পাঁচ গুণ পোন্ধৰ, কিমান হ'ল, দুশ পঁচিছ। এতিয়া আকৌ তিনিৰে যাব, এতিয়া তোমালোকে চাই যোৱা,
তিনিরে সাতবার দিয়া পড়ো তিন সাত গুণ একুশ বাইশের পর একুশ গেলে এক রোল একটু পাঁচর লগলে গেল পনেরো তিন পাঁচ গুণ পনেরো এতিয়া চা আকৌ তিনিরে যাব তিন দুগুণ কিমান ছয় সাতর ছয় গেলে এক রোল একটু পাঁচর লগলে গেল পনেরো তিন পাঁচ গুণ পনেরো এটা পঁচিশকটো তিনিরে না যায় এবার আমি কি করিম পাঁচরে করিম পাঁচ পাঁচ গুণ কিমান পঁচিশ গতিকে পাঁচেরে পাঁচে এক গুণ পাঁচ গতিকে আমি লিখি ললো এনেকুৱা ধরনের চা দুই হাজার সাতশ সমান আগরটোর নিচিনাকে আমি লিখি লো প্রডাক্টখানি লিখি ললো কি কি পালো টু ইন্টু টু ইন্টু থ্রি ইন্টু থ্রি ইন্টু থ্রি ইন্টু ফার্স্ট দুটা পাইছো ফাইভ ইন্টু ফাইভ ঠিক আছে ওয়ান টু নিলিখিলে কোনো প্রবলেম নাই গতিকে ইয়াত চা কি লিখিব পারো আমি আমি এনেদরে লিখিব পারো ইয়াত কেইটা আছে দুই দুটা আছে ইয়াত পাঁচ দুটা আছে গতিকে পাঁচ আর আমাক দুই লাগিব গতিকে লিখিবা আগরটোর নিচিনাকে মই লিখি দিছো গতিকে দুই আর পাঁচ দুটা উৎপাদক দুটা উৎপাদক হব লাগিব ঠিক আছে তারপর লিখিবা এতেকে টু ইন্টু ফাইভ দুই পাঁচ গুণ কিমান দহ দহেরে পূরণ করিলে সংখ্যাটো পূর্ণ ঘনক হব নিশ্চয় তোমালোকে বুঝি পালা ঠিক আছে দুই এটা লাগিব আর পাঁচ এটা দুই পাঁচ গুণ দহেরে পূরণ করলে সংখ্যাটো কি হয়ে যাব পূর্ণ ঘনক হয়ে যাব ঠিক তেনেদরে তোমালকে এগারোশ পঁচিশটো করবা একবারে সহজ হয় এই নিয়মত এই দুটা তোমালকে ভালদরে চাই সেইটো করব চেষ্টা করবা নিজে অল্প তোমালকে চেষ্টা করব লাগিব তেতিয়া তোমালকে পরীক্ষা কোয়েশনবিলাকর এনসার সমূহ করব পারিবা নেক্সট কার্যনম ছয় চা কি দিছে কেতিয়াবা কোনো এটা সংখ্যা কোনো এটা লঘিষ্ট সংখ্যার হরণ করে সংখ্যাটো পূর্ণ ঘন সংখ্যা প্রকাশ করব পারো তলত দিয়া সংখ্যাবোৰ এটা লঘিষ্ঠ সংখ্যাৰে হৰণ কৰি সংখ্যাটো পূৰ্ণ ঘন সংখ্যাত প্ৰকাশ কৰা প্ৰথমতে আমাক কৈ দিছে চোৱা দুশ ছাপন্ন দুয়েৰে চোৱা কৰিছে দুই এক গুণ দুই দুই দুগুণ চাৰি পাঁচৰ চাৰি গ'লে এক ৰোল একটো চোৱাৰ লগ লাগিব ষোল্ল দুই এক গুণ ষোল্ল গতিকে এনেকুৱা ধৰণে কৰি দিছে তোমালোকে চাই লোৱা ইয়াতে তোমালোকে হৰণটো জানি পায় গতিকে চোৱা দুশ ছাপন্ন কেইটা দুয়ৰ পূৰণ ফল এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা ইয়াত দিছে কৰিলে পাবা আঠটা দুশ ছাপন্ন আঠটা দুয়ৰ পূৰণ ফল গতিকে চোৱা এই তিনিটা দুই তিনিটাৰ গোটত আছে এইকেইটাও তিনিটাৰ গোটত আছে কিন্তু এই দুটা দুই তিনিটাৰ গোটত নাই গতিকে ইয়াত দুই পূৰণ দুই সংখ্যাটো অতিৰিক্ত মানে এই দুটা সংখ্যা অতিরিক্ত এতেকে দুই পূরণ দুই দুগুণ কিমান চারি এই চারির চারিরে দুশো ছাপ্পন্নক হরণ করে পূর্ণ ঘন সংখ্যাত প্রকাশ করব পারো গতি এইটাই আমাকে উলিয়াবলে দিছে তোমালকে দ্বিতীয়টো করে দিলে তোমালকে বুঝি পাবা তোমালকে চাই যা দ্বিতীয়টো কিমান দিছে ছশ পঁয়সত্তর দিছে গতিকে এই তোমালোক মই কৈ দিছো চাই লওয়া এতিয়া চোৱা কিমান দিছে ছশ পঁয়সত্তর লিখি ললো ইয়াত এককৰ স্থানত কিমান ই আছে অযুগ্ম সংখ্যা আছে পাঁচ গতিকে দুয়েৰে নাযাব আমি তিনিৰে যাব তিনিৰে কৰি চাওঁ তিনি দুগুণ কিমান ছয় আকৌ তিনি দুগুণ ছয় সাতৰ পৰা ছয় গ'লে এক ৰোল একটো পাঁচৰ লগে লগে পোন্ধৰ হ'ল তিনি পাঁচ গুণ পোন্ধৰ আকৌ আমি চাওঁ তিনিৰে যাব আকৌ তিনি সাত গুণ কিমান একৈছ বাইছৰ পৰা একৈছ গ'লে এক ৰৈ গ'লে একটো পাঁচৰ লগে লগে পোন্ধৰ হৈ গ'ল তিনি পাঁচ গুণ পোন্ধৰ এতিয়া আকৌ চোৱা তোমালোকে তিনিৰে যাব তিনি দুগুণ ছয় সাতৰ ছয় গ'লে এক ৰ'ল একটো পাঁচৰ লগে লগে পোন্ধৰ হ'ল তিনি পাঁচ গুণ পোন্ধৰ এতিয়া আকৌ চোৱা এবাৰ তিনিৰে নাযায় পাঁচেৰে যাব গতিকে লিখা পাঁচ পাঁচ গুণ কিমান পঁচিছ আকৌ পাঁচেৰে একবাৰ যাব পাঁচে এক গুণ পাঁচ গতিকে আমি লিখি ল'লোঁ আগৰটোৰ নিচিনাকৈ চোৱা ছয়শ পঁসত্তৰ সমান এইকেইটা লিখি ল'লোঁ থ্ৰী ইনটু
3 into 3 into 5 into 5 5 into 5 1 to nearly fill over ঠিক আছে ইয়া তিনিটা গ্রুপত কি পালো তিনি তিনিটা গ্রুপত পালো তিনিটো ওটিকে আমি আগৰ টোনি সিনা কৈ লিখিম ইয়াত 5 into 5 অতিৰিক্ত ঠিক আছে তোমালোকে এনে ধৰে লিখিবা নিয়মটো জেনে কোৱাৰ ধৰণে দিছে ইয়াত 5 into 5 সংখ্যাটো ইয়াত মোৰ অলপ লিখাত অসুবিধা হৈছে এনে কোৱাৰ ধৰণে লিখাত মোৰ অসুবিধা হয় তোমালোকে আহৰ বিলাক যদি চিনি নকোৱা মই কমেন্ট বক্সত জনাবলৈ নাপাহৰিবা এতেকে 5 into 5 মান 25 5 5 গুণ 25 এ 25 এৰে 675 ক আহৰণ কৰি পূৰ্ণ ঘন সংখ্যাত প্ৰকাশ কৰিব পাৰো ইয়াত মোৰ অলপ অসুবিধা হৈছে তোমালোকে কমেন্ট বক্সত জনাবা যদি চিনি পোৱা নাই ঠিক আছে আৰু যদি ভিডিওটো চাই বুজি পাইছা কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিবা এতিয়া আমি কি কৰিম 1125 টো কৰিম 1125 এবাৰৰ ঘৰত যেতিয়া 5 আছে 2 ৰে না যাব 3 ৰে চাব লাগিব আমি ওটিকে 3 3 গুণ কিমান 9 11 9 গলে থাকিল 2 এই দুইটো দুয়ার লগ লাগি হল 22 3 হাত গুণ আমি জানো 21 22 ৰ পৰা 21 গলে ৰৈ গল 1 1 টো 5 ৰ লগ লাগি হল 15 3 5 গুণ 15 375 হল এটা নেক্সট টো সোৱা তোমালোকে আকৌ 3 ৰে যাব 3 1 গুণ 3 3 2 গুণ 6 7 6 গলে 1 ৰ হল 1 টো 5 ৰ লগ লাগি 15 হল 3 5 গুণ 25 আকৌ সোৱা 125 ক এবাৰ কিন্তু 3 ৰে না যায় ঠিক আছে এবাৰ 5 ৰে চাব লাগিব 5 2 গুণ 10 দহৰ বাৰৰ পৰা দহ গ'লে থাকিল দুই দুইটো পাঁচৰ লগ লাগি হ'ল 25 পাঁচ পাঁচ গুণ 25 আকৌ তোমালোকে চোৱা 5 5 গুণ কিমান 25 আকৌ 5 1 গুণ 5 গতিকে ইয়াত কিমান পালোঁ চমুকৈ মই লিখি দিছোঁ ইয়াত যিহেতু ঠাই কম আছে গতিকে চোৱা এনেদৰে লিখিব পাৰা এতেকে এনেকৈ লিখিলে কাটি নিদিয়ে তোমালোকক 1125 সমান 3 কেইটা পালো আমি 3 পালো দুটা 3 স্কোয়ার লিখা 3 স্কোয়ার ইনটু 5 কেইটা পালো 3 টা পালো 5 কিউব লিখা 5 3 টা পালো মানে কি 3 টার গটত পালো 5 5 টা 5 তো 5 3 টা আছে গটিকে অতিরিক্ত গুণটো 3 স্কোয়ার টু অতিরিক্ত হৈ আছে 3 ইনটু 3 গটিকে লিখিবা হরণ কৰিবলগীয়া সংখ্যাটো হৰণ কৰিবলগীয়া সংখ্যাটো কিমান হ'ব 3 স্কোৱাৰ 3 স্কোৱাৰ মানে কি 9 ঠিক আছে এইটো হ'ব ইয়াৰে আনসার ঠিক তেনেদৰে 3125 দিছে এইটো তোমালোকে নিজে চেষ্টা কৰিব পৰা কৰিবলৈ যদিহে তোমালোকে নোৱাৰা বা কৰাত তোমালোকে অসুবিধা পোৱা কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা মই তোমালোকক কৈ দিম নেক্সট ভিডিঅ'টিত মই তোমালোকক অধ্যায় নম্বৰ 8 8ৰ উত্তৰখিনি কৈ দিম লিংকটো ডেছক্ৰিপশ্যনত দিয়া থাকিব যদি ভিডিঅ'টো চাই ভাল পাইছা বা বুজি পাইছা প্লিজ ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা অধ্যায় 8ৰ লিংক ডেছক্ৰিপশ্যনত দি থোৱা আছে তাত ক্লিক কৰি তোমালোকে চাবা